এতিয়া আমি যাবলৈ ওলাইছোঁ দিহিং পাটকাইলৈ। And apne সকলোকে মোৰ YouTube channel স্বাগত জনাইছোঁ। Welcome back to my YouTube channel. And this is our second day of our educational tour. আজিও মাংকমতে আছোঁ, মানে আজি আমি যাম দিহিং পাটকাইলৈ। আৰু এতিয়া ৰাতিপুৱা উঠিলোঁ, মানে বেছি ঘণ্টা নুশুলোঁ, এতিয়া ঘণ্টামান শুলোঁ আমি, 3 ঘণ্টামান শুলোঁ। কেনে শুলোঁ জানো, ষ্টেঞ্জ জেগা মানে নতুন প্লেচত থাকিলে এনেকুৱাই লাগে। এতিয়া আমাৰ চাহ খাবলৈ মাতিছে, চাহ খোৱাই আছোঁ মাতিলে নেকি, এতিয়া চাহ খাম আমি। বহুত সোনকালে উঠিলোঁ, এতিয়া কেইটা বাজিছে, 6টামান বাজিছে। যিহেতু সেইফালকে চাই থাকিব, আজি বহুত ক'ৰবাত ফুৰিবলৈ যাওঁ। এয়া 7টা বজাই নাই আৰু আমাৰ ব্ৰেকফাষ্ট ইজ ৰেডি। কি আছে, বুট দাল, আলু চব্জি, লগতে পুৰি আৰু এগ। যিহেতু আমি সোনকালে ওলাই যাব লাগিব, সেইকাৰণে সোনকালে ব্ৰেকফাষ্ট বনালেহি আৰু কৰি লওঁ, তাৰপাছত ওলাব লাগিব। এতিয়া আমি যাবলৈ ওলাইছোঁ দিহিং পাটকাইলৈ। বৰষুণ দি আছে, ভিডিঅ' নকৰোঁ, চিধা বাছত যাওঁ। পাটকাই পালোহি, দিয়া ফালে চবে গ্ৰুপ ফটো মাৰিবলৈ গৈছে। লেটছ গো, মই ফটো ধোৱাম। দিহিং পাটকাই, গছে গছ আৰু বৰষুণ দি আছে, চব ভিজা ভিজা হৈ আছে। Look at these beautiful flowers. আৰু আমি হাৰ্বেৰিয়াম বনাবলৈ কালেকশ্যন লৈছোঁ প্লান্টৰ। ছাৰ আৰু মেম কি লৈছে? Some climbers. চাওক গছবোৰ কেনেকুৱা টাইপৰ আছে, কি হয় এইটো? হাৰ্বেৰিয়াম কালেকশ্যন। তাৰপিছত এতিয়া আকৌ আমি গাড়ীত যাব লাগিব। আমি সেইটো চাইডৰ পৰা আহিলোঁ, মানে সেইফালে গছৰ ডাল চাল লাগি আছিলে আৰু এইফালে ফৰেষ্ট ৰেঞ্জ অফিচাৰৰ অফিচ আছে আৰু এইফালে ন এণ্ট্ৰি লিখা আছে। আই ডোন্ট নো আমাক যাবলৈ দিয়ে নে নিদিয়ে। দিহিং পাটকাই নেশ্যনেল পাৰ্ক এখন হয়, চৰাইপুং ৰেঞ্জ। আৰু ইয়াত দাদাহঁতে ফটো মাৰিবলৈ লৈছে আৰু
মানে মানুহৰ বস্তি আছে বুলি ক'ব লাগিব এইটো ৰেঞ্জ অফিচাৰৰ অফিচ ষ্টাফ ৰুম সেইফালে সকলোৱে ফটো মাৰিছে permission, but we are going to entry here after some time. Counting is going on. 14, 15, 16. মই যি কম সেইমতেহে হ'ব দেই মই যিটো কম সেইমতেহে হ'ব ক'তো চেডেল বেডেল নহ'ব আকৌ গম পালা ঠিক আছে এতিয়া মোক কৈ মাৰি আমি ফৰেষ্টৰ ভিতৰলৈ যাবলৈ লৈছোঁ আৰু বেছিকৈ কথা চথা নাপাতিবলৈ কৈছে আই থিংক ইটছ গনা বি ডেঞ্জাৰাছ ক'লে গৈছোঁ আমি হাতী চাবলৈ গৈছোঁ itu rasta asli sebelah hati rasta bola wah aru gote path hoi ase but this is evergreen rainforest oh lagi stelo apa bumura dapat ni puk tu celebrity hogol bole ওপৰলৈ গৈ আছোঁ এতিয়া তুমি এখন এখন পাহাৰ হয় এইবোৰ কাটি কাটি থোৱা আছে কিছুমান কট একদম গাইজ আমি পাহাৰৰ ওপৰলৈ আছোঁ আৰু মানে ঘামি জামি শেষ হৈছোঁ লাহে লাহে একদম মানে জগিং কৰা নিচিনা হৈ গৈছে বহুত দূৰ যাব লাগিব ওপৰৰ পাহাৰলৈ মানে ফৰেষ্টৰ অফিচাৰ আৰু আগত গৈ আছে গোটেইখন চব আৰু এইটো কিবা এটা মাত শুনিছে যে সেইটো হৰ্ণবিলৰ মাত হয় কেনেকৈ পৰিব হৈ আছে আমাৰ গাতো পৰিব পাৰে চাওক কিমান ডাঙৰ ডাঙৰ কলগছ আছে আৰু এইটো কোনফালে বাঁহৰ ফুল ফুলিছে once in a blue moon that bamboo is blooming ফুলি পিনি মৰহিলে বাঁহৰ ফুল বহুত ৰেয়াৰলিহে ফুলে মানে বহুত বছৰৰ পিছত আকৌ এতিয়া আমি তললৈ নামি আহিছোঁ আৰু সেইখিনি চাওক বাঁহ আৰু কিমান টাইপৰ গছ আছে ঠিক নাই
ছাৰ ফৰেষ্টৰ লাইফটো কেনেকুৱা হয় আপোনালোক প্ৰায় এনেকৈ আহি থাকে নেকি ইয়ালৈ আমি দিন ৰাত 24 ঘণ্টা মাটিতে অঁ এইটো ফৰেষ্টৰ ক্ষেত্ৰত আমি চব সদায় দিনে ডিউটি কৰিবই লাগিব বাঘ হাতী দেখি থাকে থাকে চব দেখাব ভয় লাগে নাই ভয় নালাগে মানে সিহঁতি এটেক কৰিবলৈ নাহে নেকি এটেক কৰিবলৈ আহিব অঁ কোনটো মুডত এটেক কৰিবলৈ আহিব কোনটো মুডত এটেক নকৰে অঁ সেইটো আমাৰ ধৰিব পাৰোঁ অঁ এইখিনি এলিফেণ্ট পতে নেকি ইয়াত চাওক মানে অলপ দেৰি আগতহে এইখিনিৰ পৰা হাতী বা এলিফেণ্ট গৈছে ইয়াৰ তলতে বোলে বাঘে গৰু এটা মাৰিছিলে সেই তাত নাহিলে হয় সেই তলত অঁ এই অকণমান তলত পানী আছে ন নদীৰ নিচিনা নহয় বনোৱাই নহয় সেইটোৱে মাৰিছিলে লোকেল গৰু ইয়াত লোকেল গৰুবোৰ ইয়াত ঘাঁহ চাহ খাবলৈ আহে ন চৰিবলৈ I'm in the forest. মই বহুত দিনৰ মন গৈ আছিলে এনেকুৱা নেচাৰেল প্লেচত ঘূৰি ফুৰা আৰু ইয়াত গছেই গছ মানে মোৰ এনেকুৱা লাগে কি মোৰ এনেকুৱা ফৰেষ্টত কতে জোতা থাকক মানে লগতে ছেফটিও থাকিব লাগে যেন কিবা অলপ দেৰি আগতে এইফালৰ পৰা হাতী পাৰ হৈ গৈছে হ'বলা মানে ফ্ৰেছ চিন হৈ আছে বেছি দেৰি নাই হোৱা চাগে ন অঁ অ' মাই গড কল নিজৰা বৈ আহিছে অঁ ভালকৈ দেখাব নাই পৰা এফালৰ পৰা এতিয়া আমি ক'ত পামগৈ বাবা ছাৰ এতিয়া গৈ আমি বেট কেম্প পাম কেম্প অঁ গড়ৰ বাহিৰে অসমৰ পৰা সকলো আছে আপুনি এতিয়ালৈকে কি জীৱ জন্তু দেখিছে সকলো দেখিছে নেকি চবেই দেখিছোঁ চবে দেখিছে দেখা পাইছেনে আপোনাৰ বান্দৰ আছে দেখিছে নেকি আপোনালোকে কলা দেখিবা লিঙলিঙীয়া পাথেৰে হৈ আছে আৰু হাতত নিমখ জোক মাৰিবলৈ মোৰো অলপ আগত ভৰি জোক লাগিছিলেই দাদা এটাই এৰাই দিলে অঁ আমি গৈ আছোঁ গ্ৰীনাৰী মাজে মাজে অঁ পহলাত কেনেকুৱা লাগিছে হাই সমীৰণ কোনোবাই চাব লাগিব নহয় আমি কিবা মেন ভাৰ্চেছ ৱাইল্ডত আছোঁ যেনহে লাগিছে খালি ইয়াত ঢেৰ আছে যেনিবা অকলে আহি পিনি এগালমান কেমেৰামেন লৈ শ্বুটিং কৰা হ'লে তেনেকুৱা লাগিলেহেঁতেন ন আৰু এইটো যে কেম্প এটা কথা কৈছিলে এইটো খালি ইয়াত মানুহ থাকে তাত আগতে মানুহ থাকিছিলে নে কি চাই আছিলে কিন্তু এতিয়া বৰ্তমান আমাৰ ষ্টাফ কম হোৱাৰ কাৰণে মানুহ নাই মানে এইবোৰ হেৰি নিগৰানী কৰা হ'লে এইফালে আৰু এটা কেম্প আছে কোনোবাই হ'লে 3টা আছে আৰু আগলৈ যদি গৈ থাকে ন অৰুণাচল পাবগৈ আমি ইয়াত দেখালোঁ এতিয়া 3.5 কিলোমিটাৰ আমি 1 ঘণ্টা কিমান মিনিটত ৱাক কৰি আহিছোঁ এতিয়া আকৌ যোনফালে আহিছোঁ সেইফালেকে খোজকাঢ়ি যাওঁ
আই হোপ মানে ৰিটাৰ্ণ কৰি যোৱা ৰাস্তাটো ছেফলি যাব পাৰোঁ। পুৰা কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাগৰ লাগিছে, বহুত ভাগৰ লাগিছে। বহুত দিনৰ মূৰত পাহাৰ বগাইছোঁ আৰু ভাল লাগিছে বহুত। পাহাৰ বগাতে লগা নাই আকৌ ন? অলপ আৰু ওপৰ চাপ গাটো ইমান বিষাইছে ন, অকণমানে ক'ব পৰা নাই। গাড়ীটো ট্ৰেকাৰ লাগিছে পুৰা। ট্ৰেকিং কৰি আছে। মেকুৰী নিচিনা আছে। হাই গাইজ, এতিয়া আমি ৰিটাৰ্ণিং জাৰ্ণি কৰিছিলোঁ আৰু যিহেতু মই কৈছিলোঁ ৰেইন ফৰেষ্ট হয় আৰু বৰষুণ দি থাকে আৰু আমি বৰষুণ পালোঁ। এতিয়া চিধা ফটাফট আমি গাড়ীলৈ যাওঁ। এতিয়া গৈ থাকোঁ। এতিয়া আকৌ 3 কিলোমিটাৰ খোজকাঢ়ি যাব লাগিব। অলৰেডি গা বহুত বিষাইছে। ট্ৰেকাৰ নিচিনা লাগিছে নেকি বাৰু? এয়া চাওক ৰেইন ফৰেষ্টৰ জোক। কাৰোবাৰ তেজ খাবি ৰঙা হৈ আছে নি বাৰু? আজ্ঞ এয়া জোক খাবলৈ যা। হাই গাইজ, কমপ্লিট 6 কিলোমিটাৰ খোজকাঢ়ি এইটো ৰূপ লৈ পিনি ওলাইছোঁ। কিমান কষ্টৰে আপোনালোকক মই দেখালোঁ ভিউটো দিহিং পাটকাইৰ ভিতৰত। আৰু বহুতে চাগে আহি পোৱা নাই, 2 বছৰ আগতহে নেশ্যনেল পাৰ্ক হৈছে যিহেতু। হাই গাইজ, আমি জংঘলখনৰ ৰেঞ্জৰ এইটো পাৰ্ক পুৰা 6 কিলোমিটাৰ ফুৰি আহিলোঁ। মানে পালোহি আৰু প্ৰায় সেইখন গেট যোনফালেদি আহিছিলোঁ সেইফালে। আৰু ভাবিছোঁ এইডোখৰ ভিডিঅ' শেষ কৰি ইয়াৰ পাছত যিটো যাওঁ ইয়াৰ পাছৰ ব্লগটো দেখিবলৈ পাব। চ' যদি চাবলৈ মন আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনত টেপ কৰিব নাপাহৰিব। আকৌ এবাৰ লগ পাম মোৰ ইউটিউব চেনেলত আনটো নতুন ভিডিঅ'ৰ সৈতে। আজি কাৰণে বাই বাই। আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব হৈছে থেংক ইউ।